জয় গোবিন্দ। রুক্মিণীর বিবাহ দুলরী অনন্তরে হরি ভকত বৎসল রুক্মিণী হরি আনি বিধিবতে বিবাহ করিতে যুগতি করিল চক্রপাণি কৌরবর সঞ্জয় কৈকেল বংশৰ আশা যত ৰাজাগণ দুটক পঠায়া বিবাহ চাহিতে অনাইলন্ত নাৰায়ণ ভীষ্ম কোৱাখিল বিবাহ দিবেক ৰঙে বান্ধৱে সাজি অসংখ্যাত ধন অমূল্য ৰতন লয়া ৰথ গজবাজি অনেক ৰাইজৰ প্ৰজা গজবাজি জুৰিলা দ্বাৰকাপুৰ গজমদ জলে প্ৰথকলি পিল মিলিল ৰঙ পশুৰ সভা কুমাধৱে যথোচিত ভাৱে কৰিল বহু সৎকাৰ কৃষ্ণৰ বিবাহ চাৰিতে উৎসাহ সবাৰো অৰঙৰ পাৰ ৰাম কুন্দৰ পুৰী দ্বাৰকা নগৰী প্ৰকাশনত আতিশয় কনক তোৰণ হাৰি হাৰি জলে আৰু ছত্ৰ ধ্বজ সফল তাম্বুল কদলি পুতিল পুতিদাৰে শাৰী শাৰী পুনচন ঘাত সকল পলব ডালি থৈল চাউলে ভৰি ৰাম গৰু ধূপৰ গন্ধ মনোহৰ গীতৰ প্ৰদীপ পান্তি বিচিত্ৰ বসন ভূষণ পিন্ধিয়া অনেকৰ মণি শান্তি কৰয় অমঙ্গল ধৰি ঘট ফল সঘনে দেৱ উৰুলি বিপ্লগনে এচানি কৰে বেদ ধ্বনি জয় জয় কৃষ্ণ বুলি দুন্দুভি মৃদঙ্গ শব্দ কাহাল অসংখ্য শংখৰ ধ্বনি গীতা ভাগৱত হৰিৰ কীৰ্তন সকলে নগৰে চানি যেন মহোৎসৱ ভোলা দ্বাৰকাত কহিবে কথা কুনি পাছে বিধিবতে ৰুক্মিণী কবিহা কৰিলন্ত চক্ৰপাণি এৰাৰে অনেক যৌতুক ভীষ্মকে দিলন্ত
হাতে হাতে লৈলা হৰি আনু নৰ নাৰী দিলম তজুক আপোনাৰ মন পুৰি যতৰা জাগনে আনি আছে মানে সবেও দিল যৌতুক হস্তি হয় অৰথ ধনয় অলংকাৰ সুবৰ্ণ মণি অনেক বোলত কিনো মহাভাগ্য মিলিল আখি আমাৰ লক্ষী মাধৱৰ বিবাহ দেখিলো তৰিলো ঘোৰ সংসাৰ হৰিও সবাক পৰম কটুকে কৰিলা বহু সৎকাৰ দিব পুষ্পমালা চন্দন ভূষণ দিলা নানায় অলংকাৰ ব্ৰাহ্মণক দান দিলা পুৰি মন নত ভাত যত মানে বসনে ভূষণে সবাকে তুখিলা লক্ষ্মীপতি জনাই জনে ৰাম কৃষ্ণৰ বিবাহ দেখি ৰাজগণে আনন্দ ৰখিমা নাই গৈল নিজ ঠাই কৃষ্ণত মেলাই কৃষ্ণৰ মহিমা গাই ঘৰে ঘৰে গয়া ভাজাৰয়া গত কহিলে কৰা জাগনে যেনে মহোৎসৱে ৰূপিণী কবিহা কৰিলন্ত নাৰায়ণে আনু ৰাজাগণ ৰাজা কইনা যত হবেও ভৈলা বিস্মিত নত ভাত গণে শুনিলে কমানে গাই ফুৰে সি গীত আমি জয় চক্ৰ প্ৰাণী জয়তী ৰূপিণী সৰ্বৰ গুণে অতি ধনা কৃষ্ণ সমে কেহু পুৰুষ নাহিকে এ ৰূপিণী সদিখ কৃষ্ণ জয় গোবিন্দ ছবি অ ৰুক্মিণীক বিহা কৰি হৰিকে সন্তবকী ভকতৰ উৎসাহ বহাই দিনে দিনে দ্বাৰকাত মিলে মহামহোৎসৱ আৰু আনন্দৰ সীমা নাই বৃদ্ধ হব যুৱা ভৈল দুখ মানে দূৰ বৈল কৃষ্ণ ৰুক্মিণীৰ দৰ্শনে সাক্ষাতে লক্ষ্মীৰ প্ৰতি দেখি লক্ষ্মী সম্বন্ধিতি অমুখ্য মূল মিলে যাক সুমৰণে এৰমে শুনা পুণ্য সভাসদ মহাভাগৱত পদ কৃষ্ণৰ বিজয় মহোৎসৱ শ্ৰৱণতে হৰে তাহা খন্দে দুখ সুখ পাপ এৰাই সকল পৰা ভৱ এই ধনজন পুত্ৰ মিত্ৰ কৰন্ত সুহিত হিত দেখা যত কিছু নুহে সাৰ
একে তিলে যাইবা মৰি সকলে থাকিবা পৰি শৰীৰ হৈ বেকচাৰ খাৰ হেন জানি আৰু মোহ চাৰিয়াতে জীও দুহ চিন্তিও ক আপোনক কল্যাণ কৃষ্ণ কহি দয়ে ধৰা শ্ৰৱণ কীৰ্তন কৰা কৃষ্ণ তেওঁৰ পিও ইটো প্ৰাণ হে ৰাম পুত্ৰ ভাজা ধন জন তপ জপ পুণ্য যত সবে নিবেদিও কৃষ্ণৰ পাৱে অনন্ত কুণ্ডলী ভনে হৰি বোলা ঘনে ঘনে ইটো প্ৰাণ পিণ্ড থাকে হৰি ৰাম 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 কৃষ্ণ জয় গোবিন্দ সত্যজিতৰ শ্যামন্তক মণিৰ প্ৰাপ্তি আৰু দ্বাৰকাত আগমন পদ প্ৰাণ প্ৰণাম পৰমানন্দ মুকুন্দ মাধৱ ভকত জনৰ যিটো পৰম বান্ধৱ ভকুতি মুকুতি যাৰ শ্ৰৱণ কীৰ্তনে তাহাৰ উৎসৱ আৰু শুনা সৰ্বজনে প্ৰথমতে বিহা কৰি ৰুক্মিণী সুন্দৰী আৰু হাত কইনা বিহা কৰিলা মুৰাৰী হয়তে হয়ত ভমা মিত্ৰ বৃন্দা জাম্বৱন্তী কালিনী দিলক্ষণা ভদ্ৰা মহাৰূপৱতী ৰুক্মিণী সহিতে অষ্ট মহিষী কৃষ্ণৰ তাখম বাৰ বিবাহু নিউ মনোহৰ আৰু শতাধিক 16,000 কইনাক ও নৰকক মাৰি কৃষ্ণে আনি দ্বাৰকাক ৰাম একদিনে বিবাহ কৰি নাৰায়ণে ঈশ্বৰ কৃষ্ণ লীলা কোনে কোন জনে এটি ক্ষণে কহু কৃষ্ণ বিবাহৰ কথা পদুত মৰ জন্ম পাছে কহিবু ব্যৱস্থা একে হুকে কহিলন্ত পৰি ক্ষিত নিপতিত কৃষ্ণক কলংক দিলা ৰাজা সত্ৰাজিত সামন্তক মণি হোমে নিজ কন্যা খানি ভয় হোয়া মাধৱক দিলে কয় আপুনি ৰাম হেন শুনি পৰীক্ষিত মুনিত পুষন্ত তলোক ঈশ্বৰ হৰি দেৱ ভগৱন্ত
তাংক কিবা কলংক দি লেখ সত্ৰাজিত কহিও কহুক মোৰ তিৰ শোক চিত কেন মতে সত্ৰাজিতে পাইল সামন্তক কোন মতে কন্যা বিহা দিলে কৃষ্ণক তজু পদ মুখ হৰি চৰিত্ৰ অমৃত যতে কহুনো আৰু শুনিবা কচিত এই মুখ নিগদতি শুনা সাধু পৰীক্ষিত চিৰকাল সূৰ্যক আছিলা সত্ৰাজিত অনেক বছৰে তুষ্ট ভৈলা দিবাকৰ সত্ৰাজিত ভকতি কৰিলা নিস্তৰ ৰাম স্বামী গুচি সূৰ্য পাছে সখা ভৈল তাৰ সামন্তক মণি গোট দিল আপোনাৰ মণি পায়া কণ্ঠত পিন্ধিলা সত্ৰাজিত আদিত্য দিশ জলে চিত্ত হৰি হৰকিত দ্বাৰকাক গৈ পাছে ভৈলা উপস্থিত তাকে দেখি হবে প্ৰজা ভৈলা হচকিত মণিৰ জ্যোতি কটাক নপাৰি লক্ষিত আদিত্য আচন্ত বুলি ভৈলে শংকিত অন্য অন্যে ভুলে হোৱা কিনো বিপৰীত আদিত্য আচন্ত দেখা কৃষ্ণক বন্দিত জ্যোতিৰ প্ৰভাৱে চকু মেলনা যায় অধয় বেঠে গৈল ঋতু মাধৱৰ ঠাই পাখা খেলি হৰিষে আচন্ত দেৱ হৰি কহিবে লাগিল হবে নমস্কাৰ কৰি মাধৱক নামিতে আচন্ত দিনপতি এহি দেখি অতিশয় বাৰিল ভকতি নমো নাৰায়ণ ভকতৰ ভয় হৰ শংখ চক্ৰ গদা পদ্ম ধৰ দামোদৰ নমো নাৰায়ণ বৃন্দ বিলোচন নমো যদু নন্দন গোবিন্দ সনাতন এৰা আচন্ত আদিত্য প্ৰভু তোমাক দেখিত জ্যোতিৰ প্ৰভাৱে প্ৰভু নপাৰি লক্ষিত জানো বোলা কৃষ্ণময়ী দৈৱ কি নন্দন মোৰ পাখে সূৰ্য আছি বন্ত কি কাৰণ ইটো কোন চিত্ত ব্ৰহ্মাদি দেৱগণ তোমাৰ চৰণ চাহি ফুৰে ৰাতি দিন যদু বংশে গুৰূপে আছা তুমি জানি এতেকে চাহিতে সূৰ্য আচন্ত আপুনি ভকতৰ শুনি হেন কৰোণা বচন সাক্ষীয়া মাতিল পাছে কমল লোচন নকৰা বিস্ময়কে শুনকন্ত আদিত শ্যামন্ত পৱনি পিন্ধি আশে সজ্জাদিত
এৰাম চিৰকাল তপ কৰি চিন্তিলা সূৰ্যক তুষ্ট হোয়া দিলা ৰবি এই সামন্তক কৃষ্ণৰ বচন হবে গুণিল মনত কোন বস্তু সমান্তক কৃষ্ণৰ আগত সকল ভূকুটি গতি যাহাৰ চৰণে তাংকতে জিয়ান বৰ সাধে কোন জনে নাহি আর সিদ্ধি সত্ৰা জিত ভিন্ন বুদ্ধি কৃষ্ণ এৰি ফুৰে আন দেৱতা আৰাধি এহি বুলি চাই হবে আছে নৰ নাৰী ও মনি বিনিধি সতাজিত চলে সতি কৰি কৃষ্ণৰ সমীপ দিয়া গৈলা দুৰাচাৰ তথাপি কৃষ্ণ কনক লীলা নমস্কাৰ শ্ৰীৰাম কটু বেলি পাইল যাই আপোনাৰ ঘৰ কৰাইলে মংগল ৰংগ বাদ্য বহুতৰ দেৱৰ মন্দিৰে নিয়া মণি কথা পিলা বিপ্ৰগণ মাতি আনি মণিক পূজিলা এৰা মণিৰ প্ৰভাৱ আৰু শুনা পৰীক্ষিত অষ্টভাৰ সুবৰ্ণ শুভ্ৰ অয় প্ৰতিনিত দুৰ্ভিক্ষ মৰক সৰ্প আদি ব্যাধিশয় কিঞ্চিতে কো নাহি যথা মানিক বাথা কয় এহি মণি পুজি যেবে আশা সত্ৰাজিত অক্ষয় খাত অৰ্থ ভৈলা গৰ্ব বিপৰীত মোহন তক দেখি আৰ নকৰে আদৰ অৰ্থে অনুধে কৰিলে নে দেখে পূৰ্বাপৰ ৰাম কটু দিন অনন্তৰে ৰঙে সত্ৰাজিত কৃষ্ণৰ পাখক চলি গৈল কদাচিত তাক দেখি হাসি হৰি বুলিলা বুজাই পৰম যোগুটিত অমৃত পৰাই এৰাম চামন্তক মণি হনু পাইলা সত্ৰাজিত কিন্তু মুনি মুহি জানা বোলো উচিত কালে মুখ পাইবা হেহি মণিৰ কাৰণে জানি হিত বাক্য বোলা ধৰিও যতনে এৰাম যত লাগে মনে তজু ভৈল মহাধন আৰু কিবা মনিত আশ্ৰয় প্ৰয়োজন উগ্ৰসেন ৰাজাক
থাকিও কইটো মনি মহাসতী কৰি সুখে থাকিও আপুনি যাদৱ বংশৰ ৰাজা মহেন্দ্ৰ পৰায় ইটো শ্ৰৱৰ্তক মণি তাংক নোযোৱাই যত সিদ্ধি সাধে সবে দিবে উগ্ৰ খেনে হেন জানি মণি তুমি দিও ৰঙ মনে ৰাম শুনি সত্ৰাজিত কোপে নিদিলে উত্তৰ অধুমুখ শুয়া চলি গল নিজ ঘৰ কৃষ্ণৰ বচন নকৰিলা দুষ্ট চিত্ত দুৰ্গতি আসিয়া তাৰ ভৈল সন্নিহিত বহুধন পায় আজিতো কৃষ্ণ কণৰ পিল পৰম লোভোধ আগে আপুনি ভুল দিলাও সৰ্ববিঘ্নি হৰে যিটো শ্যামৰ্তক মণি কৃষ্ণৰ বিমুখ যিটো মিলাৱে বিঘিনি ৰাম সুমংগলে অমংগলে হবে কৃষ্ণ বিনে অমংগলে সুমংগলে কৃষ্ণৰ কীৰ্তনে সৰ্ববিঘ্নি চূৰ কৰে কৃষ্ণৰ কীৰ্তনে তাক নামানিয়া দুখ ভুঞ্জে মোৰ জনে শুনি কহু সতা জিতৰ বিনায় নামত প্ৰখেন তাৰ আছে খোল ভাই এশ দিনা শেষি মণি পিনিধি ৰঙ মনে একেশ্বৰে মৃগ মাৰি বাক গৈলা বনে ৰাম ঘোটকত চৰি গলে পিন্ধিহে সি মণি যোগ মাৰি প্ৰচেন ফুৰন্ত সূৰ্য যেনি নিৰ্ভয়ে ফুৰন্তে মহা সিঙে লাগি পাইল ঘোটকে সহিতে তাক মাৰিয়া পেলাইল তাৰ মণি লৈ সিংহে শিৰত পিন্ধিল সিংহৰ শিৰত যেন আদিত জ্বলিল পূৰ্বত চৰি সিংহ চলে ৰঙ মনে জাম্বৱনতে আখি তাক পাইলা দৰ্শনে ৰাম মহামণি দেখি জাম্ব বন্ত বাঞ্ছা ভৈল সিংহক মাৰিয়া তাক মণি কাঢ়ি লৈল সূৰ্য সম জলে মণি দেখি মনোহৰ গৈল লয়া গৈল মণি ৰংগে আপোন বিবৰ সুকুমাৰ নামে তাৰ আছে পুত্ৰ খানি তাক উমলাই নিয়া দিলা শেষি মণি পাছে উগ্ৰ খেন কনে দেখি সত্ৰাজিত
পৰমখন তাপে আতি ভৈল আকুলিত ৰামণি পিন্ধি ভাই মৃগ মাৰিবাক গৈল দিন বহি গৈল তভু আসিয়া নভৈল জানিলো কল্যাণে আর নাহিকে ভয়াই কান্দে সত্ৰ জিতে সুখে প্ৰাণ ফুটি যায় ৰাম কটুক এলি সত্ৰ জিতে মাতিলে শুনি মোৰ ভাই প্ৰশেষণক মাৰিলে কোনে কণ্ঠত আশয় তাৰ শ্যামন্ত কমনি এ জাক দৰখন বিঘ্নি পলাইলা আপুনি ৰামান একো জনে মাৰি বাকন পাৰয় কৃষ্ণ মাৰি মণি নীল জানিলো নিশ্চয় কৃষ্ণকে লাগি কিছু নাহিকে উপায় নিষ্ঠে নিষ্ঠে কৃষ্ণ মাৰি লেখ মোৰ ভাই পূৰ্বে মণি খুজিলা ন পাই বৰ খংগে চলে বলে পাই মণি নীলে হাজে পাছে কৃষ্ণৰ সমান আউৰ নাহিয়ে কোঠানে ইহাক প্ৰশংসা আৰু কৰে সাধুজনে ভাল বস্তু পাইলে তাক ৰাখিতে নপাৰি ভাল কইনা ভৈলে তাক চলে নেই হৰি নাহিকে কুটুম্ব আৰু বন্ধু মিত্ৰ গণ চলে বলে মাৰি সবা হাৰে লৱে ধন ৰাম খুজিলা কমনি মই যাচি আনি দিলো তাৰ দুখে ভাতি মণি দুয়োকো হৰালো চামন্ত কমনি মোৰ ভৈল যম কাল প্ৰাণ তাই মৰিলখন দিল মোৰ ভাল এহি বুলি হতা জিতে কান্দিলায় অনেক সংক্ষেপৰ পদত আৰু কহি বুকতে ক নজানি কৃষ্ণক পাপি দেৱা অপবাদ শুনি মহন্তৰ মনে মিলিল বিষাদ ৰাম অন্য শুনি লোকে কহে কানে কানে প্ৰশেষণক মাৰি মণি নীলা নাৰায়ণে বেকত বুলিতে নপা ৰয় একো জনে এই কথা দিনেকে নীলা নাৰায়ণে ৰাম নাকত আঙ্গুলি দিয়া গুণন্ত মৰাৰী মোক হেন দুদৰ্কে পাই লেখকে নকৰি যাতো মই মণি দিবে বুলিলো ৰাজাক এতেকে কলংক হেন দিলে কয় আমাক হে শিশুনি দুৰ্যখয়ে ৰাইতে যদুৰাই
নগৰৰ প্ৰজাবাসী লৈলে ভাল চাই সন্তে খেহিতে চলি কৈলা বনমালী প্ৰখেন ঘূতক খোজ কহনিহালী ৰাম সবাৰো আগত চলি জান্ত দেৱ ৰাজ খুজে খুজে গয়া প্ৰৱেশিল বন মাজ কটু দূৰে দেখিলন্ত চূড়া আছে মৰি পখেনো মৰিয়া পৰি আছে দান্ত তৰি বিগুটি আমাৰি মনি নীলে ককে খৰি দেখি প্ৰজাগণে হবে বোলে হৰি হৰি দেখি সিংহে মণি নীলা মাৰিৰা প্ৰখেন দুষ্ট সপ্তা জিতে বাদ দেয় মাধৱ ৰাম মিছা অপবাদ প্ৰভু পাইলাৰি কি কেক এহি বুলি প্ৰজাগণে কৰে মনে ক্লেশ হাঁচিয়া মাতিল প্ৰভু আশা হবে বুলি পুনৰপি গৈল সিংহ পূজক নিহালি পূৰ্বতে মুলুক পাছে দেখিল যাই সিংহ কুমৰীয়া পৰি আছে দানতলি কটাই ভালুকে মাতিয়ামনি নীলাখে নজানি তাৰ খোজে চলি গৈলা প্ৰভু চক্ৰপাণি ৰাম অনন্তৰে পালা যাই গৰ্ত ভয়ংকৰ অন্ধকাৰে চাকি আছে অতি ধুৰতৰ জাম্বৱন্ত নামে ইটো ৰাজা ভালুকৰ তাহাৰ আখইটো পূৰ্বৰ ভিতৰ মানভীতি বুক জনাহি চাহিল নিহালি সবাকে সম্বোধি বুলিলন্ত বনমালী হবে ঐত থাকাময়ী চলো বিবৰক ভালুকক জিনি গয়া আনু সামন্তক আপোনাৰ কলংক গুচাও আপুনি এহি বুলি ভিতৰ শিলা চক্ৰপাণি জাম্বৱন্ত গীষে গয়া ভৈলন্ত উপসন্ন মণিময় কাঞ্চন প্ৰকাশে থান থান দেখিতে তখিতে গয়া মনীষ মন্তক ললিতা নামত ধাই উমলে বালক না কান্দা বাপু শুনা মোৰ বাণী প্ৰখেনক মাৰি সিংহে লৈলে ইটো মণি তোৰ বাপে সিংহ কপে খিলা জমলোক দেখাছে মনতক কেনে আনি দিলা তোক